হৰিনামেৰে মুখৰিত নাহৰকটিয়াৰ ককা বাগনিবৰ নীলামণি ফুকন সমানৰ ক্ষেত্ৰ নিতৌৰ প্ৰায় 10 লাখাধিক ভকত বৈষ্ণৱক আদৰিবলৈ প্ৰস্তুত হৈছে ডিব্ৰুগড় জিলাবাসী 25 ফেব্ৰুৱাৰীৰ পৰা আৰম্ভ হ'ব 91 সংখ্যক অধিৱেশনৰ মূল কাৰ্যসূচী ৰাজ্যৰ সুবিধাৰ প্ৰতি লক্ষ্য ৰাখি মংগলবাৰৰ পৰা মুকলি কৰা হ'ব গ্ৰন্থমেলা আৰু প্ৰদৰ্শনী ইফালে নাহৰকটিয়া মহাবিদ্যালয়ৰ প্ৰতিষ্ঠা হ'ব মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ বিশ্ববিদ্যালয়ৰ শংকৰদেৱ অধ্যয়ন ক্ষেত্ৰ এই কথা সদৰি কৰিছে সত্ৰৰ সংঘৰ পদাধিকাৰ কমলাকান্ত গগৈ সর্বমুঠ 628খন বিপণী থাকিবলগীয়া এই মেলাৰ প্ৰস্তুতি প্ৰায় সম্পূৰ্ণ হৈ উঠিছে একেদৰে মূল তোৰণ মূল মঞ্চ আৰু মণ্ডপ ধৰ্ম ধজ্জা উত্তোলন স্থলী বিশেষ প্ৰতিনিধি শিবিৰ চিকিৎসা শিবিৰ ভোজনালয় আৰু ভোজনালয় অভ্যৰ্থনা কক্ষ আদিৰ নিৰ্মাণ কাৰ্যও সম্পূৰ্ণ হৈছে কৃষ্ণ শংকৰগুৰুৰাম আমাৰ 91 সংখ্যক শ্ৰীমন্ত শংকৰদেৱ বাৰ্ষিক অধিৱেশন এইবাৰ এই পবিত্ৰ স্থানতে হৈছে বাগবিম্বৰ ককা নীলমণি ফুকন সমন্বয় ক্ষেত্ৰত আমি বতৰৰ প্ৰতিকূল অৱস্থাৰ কাৰণে ভয় খাইছিলোঁ অলপমান কিন্তু ঈশ্বৰে এটা কৃপা কৰিছে গতিকে আয়োজন সুন্দৰকৈ চলিছে আৰু সম্পূৰ্ণ যুদ্ধকালীন তৎপৰতাৰে আমাক কাইলৈ ভিতৰত কাম কমপ্লিট হৈ যাব তাৰ ভিতৰত হ'ব লাগিব কাম নাহৰকটিয়া যিহেতুকে এইবুলি প্ৰথম হৈছে আজি 29 বছৰ নহয় মানে প্ৰায় 40 বছৰ পাছত এবাৰ হৈছে এবাৰ মাত্ৰ হৈছিলে আমাৰ নাহৰকটিয়া হৈছিলে মাত্ৰ তেতিয়া 20 কিলো চাউল লাগিছিলে 1000ৰ কাৰণে ইমান সৰু আছিলে সেই সময়ত কলহত ইমান সৰু আছিলে এতিয়া আপোনালোকে জানে যে 1000ত প্ৰায়ে 1200 কুইণ্টেল চাউল লাগে 1000ত গতিকে এতিয়া সেইকাৰণে 30 লক্ষ ভকত আমাৰ আহিব বুলি ভাবিছোঁ আৰু এতিয়া বেটুকাৰিম পদক্ষেপ হিচাপে আমাৰ যিহেতুকে শ্ৰীমন্ত শংকৰদেৱ সংঘৰ এখন বিশ্ববিদ্যালয় আছে মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ বিশ্ববিদ্যালয় এই বিশ্ববিদ্যালয়ত অন্যান্য ছাবজেক্ট থকাৰ উপৰিও এটা বিশেষ ছাবজেক্ট আছে সেইটো হৈছে শংকৰদেৱ ষ্টাডিজ শংকৰদেৱ অধ্যয়ন বুলি ছাবজেক্ট আছে আৰু সেইটোকে এতিয়া এইবাৰ আমাৰ যিহেতুকে এখন নাহৰকটীয়া কলেজ আছে এই কলেজত আমি সেই ছাবজেক্ট আমি দিম বুলি ভাবিছোঁ আৰু ইতিমধ্যে মই এপ্ৰুভ কৰিলোঁৱেই গতিকে মই সেইদিনা ঘোষণা কৰিম যে নাহৰকটীয়া মহাবিদ্যালয়টো শংকৰদেৱ ষ্টাডিজ শ্ৰীমন্ত শংকৰদেৱ বিশ্ববিদ্যালয়ৰ অধীনত এটা পাছৰ পৌৰসভাৰ কলেজ